ফাইনেলি আমি আহি পালোঁ ভূটান বৰ্ডাৰ ইণ্টাৰনেশ্যনেল গেট হয় সেই দেখা দেখি থকাটো চাই লওঁ। এয়া ভূটান গেট, ইয়াৰ পৰা ভূটানলৈ যোৱা যায়। ইয়াত দৰংগা মেলা বজাৰ বুলি হয়, অসমৰ সীমা হয়। আমি এতিয়া ফাইনেলি ভূটান বৰ্ডাৰ পাৰ হৈ আহিলোঁ। আমাৰ যিটো মানে পাছপৰ্ট নাই, আপোনাৰ ভূটানত আহিবৰ কাৰণে পাছপৰ্ট, কি বেলেগ এটা দেশ হয়তো ইয়াত মানে পাছপৰ্টৰ দৰকাৰ হয়, কিন্তু এটা আমাৰ যি ভোটাৰ কাৰ্ড আছে, ইণ্ডিয়াৰ যি আমাৰ ভোটাৰ কাৰ্ড আছে, সেই ভোটাৰ কাৰ্ডখন জমা দিলেও আপুনি যাব পাৰে। কিন্তু 10টা বজাৰ পিছতে হ'ব, 10টা ৰাতিপুৱা 10টা বজাৰ পিছতে। আৰু যেতিয়া আপোনাৰ ৰয়েল ভূটান পুলিচৰ পৰা এটা এখন কাৰ্ড ইছ্যু কৰিব, যিটো নেকি আপোনাৰ ভোটাৰ কাৰ্ডখন জমা থাকিব, আৰু সেই ভোটাৰ কাৰ্ডখনৰ বদলি এই কাৰ্ডখন দিব। আৰু এতিয়া এইখন আমি আকৌ পিছত জমা দি আমাৰ নিজৰ ভোটাৰ কাৰ্ডখন লৈ যাব লাগিব। এতিয়া আমি ভূটান দেশত এণ্ট্ৰি মাৰিছোঁ আৰু চাই আছোঁ ভিতৰ পালে কি কি হয়। আমি ভূটান পালে আহিলোঁ। আপোনাৰ ভূটানৰ ঘৰবিলাক এনেকুৱা আৰু। এতিয়া গৈ আছোঁ আৰু ভূটানলৈ। ভূটানত শুনিছিলোঁ ৰাস্তাতে আপোনাৰ গাড়ী চাড়ীৰ পৰা চপা কৰি ভূটান ভিতৰলৈ সোমাই যায় বুলি আমি শুনি আছিলোঁ, কিন্তু দেখা নাই, ক'তো দেখা নাই। তেনেকুৱা একেটাই আছে, ইণ্ডিয়ানত যেনেকৈ আছে, চাফ চিকুণৰ কথা কৈছিলে, তেনেকৈ বিশেষ একো দেখা নাই। দেখিবলৈ এনেকুৱা আৰু বস্তুটো। ইয়াতে কিবা ফেষ্টিভেল কিবা আছে হ'ব, গমটো ইমান নাপাওঁ। ৰিজনেল টাইমছ অফিচাৰ এফালে কামৰ কাম। এইটো হৈছে ভূটানৰ গেটৰ পৰা আহি বাছ ষ্টেণ্ড পায়, এইটো বাছ ষ্টেণ্ডখন ইমান সুন্দৰ আৰু, চাফ চিকুণ। আৰু ওচৰতে আছে আপোনাৰ ৰিজিয়নেল ট্ৰান্সপৰ্ট অফিচ আছে। ইয়াত আমি ৰিজিয়নেল ট্ৰান্সপৰ্ট অফিচত অকণমান কাম আছিলে, আহিলোঁ। গাড়ীৰ অকণমান ৰড টেক্স কিবাকিবি আৰু গাড়ীৰ যি কাম থাকে আছিলে, তো আহিলোঁ। একদম অফিচটো মানে ধুনীয়া আৰু চাফ চিকুণটো থাকে, লগতে মানে কামবোৰ শৃংখলাবদ্ধভাৱে হয়, মানুহ ৰখি নাথাকে। আমাৰ তাত মানে কি হয় আৰু, ভিৰ ভাৰ বেছি হয় আৰু, ইয়াত চাগে তেনেকুৱা নহয়, মানুহ একেবাৰে দেখিবলৈ কম আৰু। ইয়াত মানে চবত দেখিছোঁ ৰজাৰে অফিচ পদূলি হ'ব। এতিয়া আমি আহিলোঁ, এইটো কি হয়, নেশ্যনেল পেঞ্চন এণ্ড প্ৰভিডেণ্টেল কিবা এটা ফাণ্ড অফিচাৰ, এতিয়া অফিচত আহিছোঁ। আমি ইঞ্চুৰেঞ্চ বনাবৰ কাৰণে ভূটানত আহি গ'লোঁ আৰু ইয়াতে এতিয়া আমি ভূটানত আহি ইঞ্চুৰেঞ্চ বনাই আছোঁ। আৰু ইয়াত দেখিবৰ কাৰণে খুব সুন্দৰ ঘৰবিলাক, মানে বুদ্ধিষ্ট মানুহ হয়তো, সেইটো কাৰণে গোটেইখিনি মানে একেটা চব হৈ গ'ল। এতিয়া আমি ইঞ্চুৰেঞ্চ বনাই ওলাই গ'লোঁ। ইয়াত এটা মানে চাইলেণ্ট প্ৰগ্ৰেম ভাল লাগিছে আৰু। ভূটান আহি বৰ্তমান আমি কিবা এটা কামৰ কাৰণে আহিছিলোঁ, ফুৰিবলৈ অহা নাই, সেইকাৰণে বিশেষকৈ বেছি বস্তু দেখাবৰ কাৰণে আমি মানে বেছি বস্তু দেখাব নোৱাৰিলোঁ। তথাপিও মানে কি অলপমান পাৰ্থক্য দেখিলি কচোন তই, ভূটানত ইমানে চাফ সুতৰা, ইমানে চাফ চিকুণ, ক্লিন, ডিচিপ্লিন, এশৰ ভিতৰত এশ ক'ব পাৰি। ইয়াত এটুকুৰা এটা ৰাস্তাত কাগজ নাই, অফিচত গ'লোঁ, অফিচত ইমান ডিচিপ্লিন, তাৰমানে এদিনৰ কামটো তাত 5 মিনিটত কৰি দিয়ে ভূটানত। তাৰমানে তাত একো মানুহ ভিৰ ভাৰ নাই, জেনেৰেলি আমি ঘৰত যেনেকৈ মন যায় যি কৰিব পাৰোঁ, ভূটানটো আপুনি অফিচত গৈ কিনা বা এইটো কৰি দিয়ক, কৰি দিব। তাত একো আপোনাক ৰখা বন্ধা একো নিয়ম নাই, তাৰমানে একদম লগালে যি 2 মিনিটৰ কাম 2 মিনিটতে কৰিব, তাত এক ছেকেণ্ডো দেৰি নকৰে। ভূটানৰ একদম ডিচিপ্লিন, ৰুল ৰেগুলেশ্যন একদম চাফ চিকুণ কৰি আৰু চাফ চিকুণ। গাড়ী আহিছে, গাড়ীত মানে আপুনি দেখিব ইয়াত মানে কোনো ধৰণৰ হৰণ চৰণ নাই, হৰণ মানা হৰণ ৰাজালে হাতক লাগি খানো বিৰ হয় না তোক চাম দেখো তোক চাম দেখো। ইয়াত মানে গম পাই ৰজাৰ শাসনে চলে। ইয়াতো মানে ইয়াত আপুনি গাড়ী দেখিছে, কোনো ধৰণৰ হৰণ চৰণ নাই, মানে হৰণ বজাই পিনি কতি পায় নি চাৰে 1725 পেৰি হৰণ পিনি লৈ যাওঁছে নে, মানে ইয়াত যদি গাড়ীৰ হৰণবিলাক লৈ যায়, গাড়ীৰ হৰণ যদি বজায় 1700 টকা কিবা এটা ফাইন পৰিব লাগে, লগতে পুলিচে মানে আহি আপোনাৰ যি হৰণ আছে গাড়ীৰ হৰণ সেইখিনিও ল
বেলেগ ধরনের কিবা একটা এক্সপিরিয়েন্স আর এটা অকমান 4-5,000 একটা বস্তু বস্তু লই মেলি এটা উলাই যাও আর ইয়াত ভুটানের পর ফাইনালি আমি এতিয়া ভুটান গেটের পর উলাই আহিলো আমার কাম মেলা হয়ে গেল অকমান মার্কেটিং করিবর কানে বিচারিছিলো কিন্তু সময়টা আমার খুব কম সময় আমার খুব কম হওয়ার কারণে এটা আমি ওলাই যাম ভুটানের পর আমি যাব লাগবে অসমত আহিল এটা নিজের ঘরে আর ভুটানের পর কিবা বস্তু লইছো তার একটা ভিডিও বনাম ভিডিওটা চাব ধুনিয়াকে এনজয় করব লাগবে ভুটানত বহুত ধরনের মানে কিছু বহুত শিকিবলগিয়া আছে ভুটানের পর আমি বেটিক লগ করব আইসো মই কবাত বহুত দূরত গৈছিল কিন্তু বেটিক চাব গোগামুগত গোগামুগত আহা মানে বেটিক নোচোয়াকে যাওয়া বহুত ডাঙর কিবা হবো সেইটার কারণে বহুত এমার্জেন্সি আছে হলেও বেটিক লগ করে আসো স্কুলত আছে তথাপিও স্কুলের পর লগ করে মেলি অকান ঘরতে যাইছো হ্যালো আই ডোন্ট আপনা আইয়ার দুলা আই লাভ আচ্ছা সে পড়াই কর রহা হ্যা না হ্যাঁ আচ্ছা আবি এক্সাম হ্যাঁ ठीक है बाकी डांस क्लास कैसा चल रहा है क्या क्या प्रैक्टिस है कुछ प्रैक्टिस कर रहे हैं प्रैक्टिस तो हाँ डांस का पढ़ाई का तो सब है सब कुछ चल रहा है ना ठीक ठाक है ना सब कुछ तो हाय बोल दो सबको हेलो ফাইনেলি সকলোবোৰ কাম কাজ শেষ হল আৰু এতিয়া বৰ্তমান আমি ঘূৰি আছোঁ নিজৰ ঘৰলৈ আৰু এই গাড়ীটোৰ কামতে আমি গৈছিলোঁ আৰু গাড়ীখন লৈ আহিলোঁ।